ভিডিও আরম্ভ করার আগতে আপনাদের একটা ইনফরমেশন দিয়ে দিও যে আপনাদের যদি অনলাইন শপিং করে বা অনলাইন শপিং করে আপনাদের ভাল পায় তেনেহলে মোর ডিসক্রিপশনত লিঙ্ক দেওয়া আছে, তারপর আপনাদের শপিং করব, কারণ আপনাদের প্রত্যেক প্রোডাক্টত ডিসকাউন্ট পাব যদিহে মোর ডিসক্রিপশনের লিঙ্কের পর অর্ডার করে। নমস্কার বন্ধু বান্ধবী সকল, প্রথমে মানে লাইভ চ্যানেলত আপনার স্বাগতম জানালো। ডেইলি রাখি ফলের এই চ্যানেলট সাবস্ক্রাইব করক। আজি মই এই ভিডিওট কম কোনকটা রাখির এই মাহত বিপদ আছে আর ইয়ারতে কম মার্চ মাহর রাখি ফল আপনার এই মাহটো কেনেদরে পার হব। প্রথমে মেঘ রাখির এই মাহর রাখি ফল। মেঘ রাখির স্থানীয় লোকসকলে তেওঁলোকৰ কথা আৰু আচৰণ সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিব লাগিব। ইয়াৰ মাজতে আপুনি নিজৰ ভিতৰত অত্যাধিক আক্ৰমণ অনুভৱ কৰিব পাৰে এই মাহত। এই সময়ত আপুনি নিজৰ বাবে ভাল নোপোৱাক কাৰো সৈতে আচৰণ নকৰিব, বিশেষকৈ কাৰোবাৰ সৈতে ধেমালি কৰোঁতে নিশ্চিত কৰিব যাতে আপোনাৰ হাঁহি উপহাসৰ কাৰণে নহয়। কামৰ ক্ষেত্ৰত সংগ্ৰাম কৰাৰ পিছত আপুনি সফলতাৰ মুঠ যোগফল হ'ব। অৱশ্যে আপোনাৰ বুদ্ধি আৰু কঠোৰ পৰিশ্ৰমৰ মিলিত প্ৰচেষ্টাৰ দ্বাৰা আপুনি আপোনাৰ স্থিতি উন্নত কৰিবলৈ সক্ষম হ'ব। অৰ্থনৈতিকভাৱে এই মাহটো এক সাধাৰণ লাভকাৰক হ'ব। ধনৰ লেনদেনত প্ৰয়োজনীয় সাৱধানতা অৱলম্বন কৰিব। এই মাহটো ভূমি বাহন অট্টালিকা আদিৰ বিক্ৰীৰ বাবে এক সাধাৰণ সুখৰ কাৰক হ'ব। কিছু দৌৰা আদি থাকিব লাগিব আজি এই মাহটোত। আপোনাৰ প্ৰেমৰ সম্পৰ্কত কিছুমান বাধা থাকিব পাৰে এই মাহত, বিশেষকৈ যদি আপুনি আপোনাৰ প্ৰেমৰ সম্পৰ্ক বাধা থাকিব পাৰে, বিশেষকৈ যদি আপুনি আপোনাৰ প্ৰেমৰ সম্পৰ্কত বিবাহলৈ ৰূপান্তৰ কৰাৰ কথা ভাবি আছে, আপুনি আপোনাৰ পৰিয়ালৰ সমৰ্থন নাপাব। তেনে ক্ষেত্রত আপুনি প্রেমর সম্পর্ক আর পরিয়ালর মাজত অতি সাবধানতার আগবাড়ি লাগিব। বিবাহিত জীবনত মিঠাই থাকিব। আপুনি কঠিন সময়ত আপনার পত্নীর সম্পূর্ণ সমর্থন পোৱা দেখা গৈছে। এতিয়া বৃষ রাশির মার্চ মাহর রাশি ফল। বৃষ রাশির বাবে মিশ্রিত প্রমাণিত হওয়া দেখা গৈছে এই বছর। এই মাহটোর কামটোৰ সন্দৰ্ভত অধিক চলিব পাৰে। ইয়াৰ মাজতে আপুনি ঘৰত আৰু বাহিৰত এটা ডাঙৰ সিদ্ধান্ত লোৱাৰ সময়ত নিজকে বিভ্ৰান্ত অনুভৱ কৰিব। এনে পৰিস্থিতিত ডাঙৰ সিদ্ধান্ত লোৱাৰ সলনি ইয়াক কেইদিনমানৰ বাবে পিছুৱাই দিয়া ভাল হ'ব। কাৰোবাৰ সৈতে অত্যাধিক তৰ্ক কৰা পৰিহাৰ কৰিব আৰু আপোনাৰ আচৰণ ইতিবাচক ৰাখিবলৈ চেষ্টা কৰিব। মনটো সন্তানৰ দিশটো বিষয়ে চিন্তিত হ'ব আৰু ব্যৱসায়ীসকলৰ বাবে ডাঙৰ ব্যৱসায়ীতকৈ অলপ ভাল সময় থাকিব। মাহটোৰ মাজভাগত এজন কাৰ্যকৰী ব্যক্তিৰ সহায়ত উপাৰ্জনৰ নতুন উৎসাহ সৃষ্টি কৰাৰ হ'ব। অৱশ্যে এই সময়ছোৱাত তেওঁলোকৰ পকেটতকৈ সুবিধাবোৰৰ বাবে অধিক ধন ব্যয় কৰা হ'ব পাৰে। কামৰ সন্দৰ্ভত দীঘলীয়া বা কম দূৰত্বৰ ভ্ৰমণ সম্ভৱ। যাত্ৰাটো মনোৰম আৰু লাভজনক প্ৰমাণিত হোৱা দেখা গৈছে। পৰিয়ালত ধৰ্মীয় শুভ কাৰ্যকলাপৰ বাবে যোগ থাকিব। মাহৰ তৃতীয় ভাগত ভাই ভনীসকলৰ সৈতে উন্নত সময় গঢ়ি তোলাৰ প্ৰয়োজন হ'ব। প্ৰেমত খোজ দিয়ক আৰু খৰ সোধাকৈ সিদ্ধান্ত লোৱাৰ পৰিহাৰ কৰক, যাৰ ফলত ভৱিষ্যতৰ অনুশোচনা হ'ব। সুখ আৰু সমৃদ্ধি বজাই ৰাখিবলৈ আপোনাৰ পত্নীৰ সৈতে উন্নত সম্পৰ্ক বজাই ৰাখিব। এতিয়া মিথুন ৰাশি। মিথুন ৰাশিয়ে মাৰ্চ মাহৰ ৰাশি ফল। মিথুন ৰাশিৰ স্থানীয় লোকসকলৰ বাবে প্ৰগতি আৰু সন্মান লাভ কৰাৰ নতুন সুযোগ আনিছে। মাহটোৰ আৰম্ভণিতে আপুনি কৰ্মক্ষেত্ৰত নতুন দায়িত্ব পাব পাৰে, যাতে পলাই যোৱাৰ সলনি আপুনি ইয়াক ভালদৰে কৰিব লাগে। ইয়াৰ জৰিয়তে আপুনি সকলো লোকসকলক আপোনাৰ সামৰ্থ্যৰ বিষয়ে সন্মান কৰিব পাৰে। যদি আপুনি এনে কৰিবলৈ সক্ষম হয়, আপোনাৰ সতী জ্যেষ্ঠ আৰু
কনিষ্ঠসকলৰ মুখত জ্বলি উঠিব। যদিও আপোনাৰ গোপন শত্ৰুসকলে ইয়াৰ মাজতে আপোনাৰ ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, আপুনি তেওঁলোকৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব লাগিব। এই মাহটো ব্যৱসায়িক লোকসকলৰ বাবে এটা অতি শুভ মাহ হ'বলৈ গৈ আছে। বিদেশত ব্যৱসায় কৰা লোকসকলে অপ্ৰত্যাশিত লাভালাভ কৰিব। অতীতত এটা আঁচনিত কৰা বিনিয়োগে লাভান্বিত হ'ব। বেছিভাগ যুৱকে মাহৰ তৃতীয় আনন্দ কৰিব পাৰে। এই মাহত পিকনিক বা পৰ্যটনৰ বাবে পৰিয়ালৰ সৈতে এক দীঘলীয়া বা চমু ভ্ৰমণ সম্ভৱ। প্ৰেমৰ সম্পৰ্কৰ এই মাহটোত প্ৰেম সংগীৰ সৈতে ভাল সম্পৰ্ক দেখিব। আপুনি এজন প্ৰেম সংগীৰ পৰা এটা আচৰিত উপহাৰ পাব পাৰে। আপোনাৰ পত্নীৰ সৈতে সুখী সময় কটোৱাৰ বহুতো সুযোগ পাব আপুনি। এতিয়া কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ মাৰ্চ মাহৰ ৰাশি ফল। এই মাহটো স্থানীয় লোকসকলৰ বাবে মিশ্ৰিত হ'ব। মাহটোৰ আৰম্ভণিতে আৰু ভাই ভনীসকলৰ সৈতে কিবা এটাক লৈ ভুল বুজাবুজি হ'ব পাৰে। এই মাহত ঘৰত হওক বা বাহিৰতে হওক, আপুনি বিবাদৰ সলনি আলোচনাৰ আশ্ৰয় ল'ব লাগিব। মনটো অলপ সুখী হ'ব, কিয়নো আপুনি আপোনাৰ কেৰিয়াৰ বা ব্যৱসায়ত আকাংক্ষিত সফলতা নাপায়। অৱশ্যে আপুনি হতাশ হ'ব নালাগে, কিয়নো এই মাহৰ শেষৰ ফালে পৰিস্থিতিবোৰ আপোনাৰ বাবে অনুকূল যেন লাগিব। মাহৰ প্ৰথম মাহত প্ৰথম স্থানত প্ৰেমৰ সম্পৰ্কত তৃতীয়জনৰ প্ৰৱেশ দেখা গৈছে। বিতৰ্কৰ সৃষ্টি হ'ব পাৰে। প্ৰেমৰ ক্ষেত্ৰত এই সময়টো আপোনাৰ বাবে অনুকূল বুলি ক'ব নোৱাৰি। এগৰাকী মহিলা বন্ধুৰ মধ্যমস্থা বা পৰামৰ্শ এই পৰিস্থিতিটো অতিক্ৰম কৰাত কাৰ্যকৰী হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি এই মাহত অতি সাৱধান হ'ব লগা দৰকাৰ। দীৰ্ঘম্যাদী ৰোগ এটা পুনৰ দেখা দিব পাৰে এই মাহত। একে সময়তে আপুনি অতি সাৱধানে গাড়ী চলাব লাগে, অন্যথা আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা থাকিব। পৰীক্ষা প্ৰতিযোগিতাৰ বাবে প্ৰস্তুতি চলাই থকা শিক্ষাৰ্থীসকলে কেৱল কঠোৰ পৰিশ্ৰম কৰিহে সফলতা অৰ্জন কৰিবলৈ সক্ষম হোৱা দেখা গৈছে। এতিয়া সিংহ ৰাশি। সিংহ ৰাশিৰ মাৰ্চ মাহৰ ৰাশি ফল। এই মাহৰ স্থানীয় লোকসকলৰ বাবে এক আৰামদায়ী মাহ হোৱা দেখা গৈছে। মাহটোৰ আৰম্ভণিতে আপুনি আপোনাৰ কেৰিয়াৰ আৰু ব্যৱসায়িক প্ৰচেষ্টাত সফল হ'বলৈ প্ৰায় সুখী হ'ব। জ্যেষ্ঠ আৰু কনিষ্ঠসকলৰ এই সময়ত কৰ্মক্ষেত্ৰত আপোনাৰ কামৰ প্ৰশংসা কৰা দেখা যায়। এই সময়ছোৱাত সাহসীয়া দলৰ পৰা লাভৰ যোগফল সৃষ্টি কৰা হ'ব। ৰাজনীতিৰ সৈতে জড়িত লোকসকলৰ লটাৰী থাকিব পাৰে। হঠাতে এটা ডাঙৰ পোষ্ট বা ডাঙৰ দায়িত্ব থাকিব পাৰে। সন্তান পক্ষৰ যিকোনো গুৰুত্বপূৰ্ণ সাফল্যৰ মাজত আপোনাৰ সন্মান বৃদ্ধি কৰিব। এই সকলোবোৰ সফলতা আৰু ভাল ফলাফলে আপোনাৰ ওপৰত আশ্চৰ্যজনক আত্মবিশ্বাস জাগ্ৰত কৰিব আৰু উন্নত প্ৰদৰ্শন কৰি আপোনাৰ লক্ষ্যৰ ফালে দ্ৰুতগতিত আগবাঢ়িব। অৱশ্যেই আপুনি সফলতাৰ পথ থাকোঁতে আপোনাৰ প্ৰিয়জনক উপক্ষে কৰিবলৈ নাপাহৰিব আৰু গোপন শত্ৰুৰ পৰা সাৱধান হৈ থাকিব, অন্যথা আপোনাৰ কামবোৰ নষ্ট হ'ব পাৰে। মাহৰ মাজভাগত বিপৰীত লিংগৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পাব। যদি আপুনি কাৰোবাক প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে, আপুনি উদ্যোগ লোৱাৰ লগে লগে ই এক বিষয় হৈ পৰিব। প্ৰেম সম্পৰ্কত পাৰস্পৰিক বিশ্বাস আৰু সম্পত্তি বৃদ্ধি পাব। বিবাহিত জীৱনত মিঠাই থাকিব। অৱশ্যে মনটো পত্নীৰ স্বাস্থ্যৰ বিষয়ে অলপ চিন্তিত হ'ব পাৰে। এতিয়া কন্যা ৰাশি। কন্যা ৰাশিৰ মাৰ্চ মাহৰ ৰাশি ফল। মাহটোৰ আৰম্ভণিতে আপুনি পৈতৃক সম্পত্তি বা ভূমি ভৱনৰ সৈতে সম্পৰ্কিত বিষয়ত সফলতা পাব পাৰে। ইয়াৰ মাজতে ধন আৰু ৰিয়েল ষ্টেটৰ যোগফল সৃষ্টি কৰা হৈছে। ঘৰত ভাই ভনী আৰু পৰিয়ালৰ সদস্য আৰু কামৰ ক্ষেত্ৰত জ্যেষ্ঠ আৰু কনিষ্ঠসকলৰ পৰা সম্পূৰ্ণ সমৰ্থন থাকিব। জ্যেষ্ঠ বন্ধুসকলৰ সহায়ত আপুনি আপোনাৰ আবদ্ধ প্ৰকল্পটো আগুৱাই নিবলৈ সক্ষম হ'ব। এই সময়ছোৱাত আপুনি সামাজিক ধৰ্মীয় কাৰ্যকলাপত বৃহৎ প্ৰকাৰে অংশগ্ৰহণ কৰিব। তেওঁলোকে সুবিধাৰ সৈতে সম্পৰ্কিত বস্তুবোৰত মুকলি
হাতের ব্যয় করব। মাহটোর মাঝভাগত আপনি আপনার প্রিয়জনের সুতরাং দীঘলীয় বা কম দূরত্বর ভ্রমণলে যাব পারে। আপনি যাত্রার সময় আপনার স্বাস্থ্য আর সামগ্রী দুটা বিশেষভাবে সুরক্ষিত করব লাগিব, অন্যথা সকল অমোদ কঠোর হব পারে। মাহর তৃতীয় ধারণত পরীক্ষা প্রতিযোগিতার বাবে প্রস্তুতি করে থাকা লোকসকলে কিছু ভাল খবর পাব পারে। যোগসকলের বেশিরভাগ সময় আনন্দ করে অতিবাহিত হব। প্রেমর সম্পর্ক খরখুদা করা বা প্রেম লোকসকলে কিছু ভাল খবর পাব পারে। যোগসকলের বেশিরভাগ সময় আনন্দ করে অতিবাহিত হব। প্রেমর সম্পর্ক খরখুদা করা বা প্রেম সঙ্গীত জীবনের ইত্যাদি হতক্ষেপ আপনি সৃষ্টি করা সম্পর্কটি ভাঙিব পারে। যদি আপনি পরম যত্নের প্রেমর পানীয় বৃদ্ধি করে তেনতে ভাল হব। বিবাহিত জীবন মিঠা হওয়া দেখা গৈছে। পত্নীর অনুভূতি উপেক্ষা করা পরিহার করিব লাগিব আপনার। এতিয়া তুলারাশি। তুলারাশির মার্চ মাহর রাশি ফল। তুলারাশির বাবে অতি অস্থির হব। মাহটোর আরম্ভণিতে ধর্ম আর শুভ কার্যসূচী আদিত অংশগ্রহণ করা হব। আত্মীয় আর বন্ধুবর্গর সুতরাং সহযোগিতামূলক লেনদেন হব। কামর ক্ষেত্র জ্যেষ্ঠ আর কনিষ্ঠ দুইরপরা সহযোগিতা থাকিব। অবশ্যই ইয়ার মাজতে আপনি লুকাই থাকা শত্রুরপরা সাবধান হব লাগিব। বিরোধীর সুতরাং আপোষ করতেও অতি সাবধান হব। আপনি অর্থনৈতিক বিষয়ত পরিকল্পিতভাবে আগবাড়ি যাওয়াটা উচিত হব। পরিয়ালের সদস্য সকলে পরিয়ালের সুতরাং সম্পর্কিত একটা গুরুত্বপূর্ণ সিদ্ধান্ত লোবলে আপনার কাষত থিয় দিব। অবশ্যই এনে করতে আপনার প্রিয়জনের অনুভূতি উপেক্ষে নকরিব। মাহটোর মাঝভাগত পরিয়ালের এজন জ্যেষ্ঠ সদস্যর স্বাস্থ্যর বিষয়ে চিন্তা করা অব্যাহত থাকিব। অবশ্যই এই সময়সাত তথাপি আপনার স্বাস্থ্যর প্রতি বিশেষ মনোযোগ দিব লাগিব। আপনি ভূমি ভবন বা বাহন আদি ক্রয় বৃদ্ধি করিব পারে এই মাহত। ইয়ার মাজতে শিক্ষার্থী সকলের মন অধ্যয়ন পড়া আঁতরাব পারি। পরীক্ষা প্রতিযোগিতার বাবে প্রস্তুতি করে থাকা লোকসকলের কঠোর পরিশ্রম প্রয়োজন হব। প্রেমর সম্পর্কত সাবধানে আগবাড়ি যাওক আপনি, আর আপনার প্রেম প্রদর্শন করা পরিহার করুক, অন্যথা আপনি সমীক্ষাত সম্মুখীন হব পারে। বিবাহিত জীবনত মিঠাই দেখা গৈছে, ভালেই দেখা গৈছে, আর বিবাহিত জীবনত মধ্যম দেখা গৈছে। পরিয়ালের সুতরাং মাহর দ্বিতীয় ধারত দীঘলীয়া বা কম দূরত্বর ভ্রমণ সম্ভব। এতিয়া বৃশ্চিক রাশি। বৃশ্চিক রাশির মার্চ মাহর রাশি ফল। বৃশ্চিক রাশির লোকসকলের এই মাহত উচ্চাকাঙ্ক্ষা নিয়ন্ত্রণ করব লাগিব। উচ্চর লাভালাভের দূর দূরের ক্ষতি পরিহার করব লাগিব। মাহর প্রথমত আপনি তীর্থযাত্রা বা পর্যটনস্থলী ভ্রমণ করার মোট যোগফল হব। জীবিকার দিকে চেষ্টা করা লোকসকলে সংগ্রামের পিছতে সফলতার লক্ষণ লাভ করেছে। ইয়ার মাজতে ব্যবসায়ী সকলে বাজারত আবদ্ধ হয়ে থাকা ধন উলিয়াতে অসুবিধার সম্মুখীন হব। যিকোনো আসনি বিনিয়োগ করতে অত্যন্ত সাবধান হব। মাহটোর মাঝভাগত বন্ধুবর্গর সহায়ত উপার্জনের নতুন উৎস সৃষ্টি করা হব। কামর ক্ষেত্র জ্যেষ্ঠ আর কনিষ্ঠ সকলেরপরা সম্পূর্ণ সমর্থন থাকিব। এই সময়সাত ধর্মীয় কার্যকলাপে যথেষ্ট হৃদয় লব। সম্পত্তি ক্রয় আর বিক্রি করার প্রচেষ্টা সার্থক প্রমাণিত হব। পরীক্ষা প্রতিযোগিতার বাবে প্রস্তুতি করে থাকা লোকসকলে কিছু ভাল খবর পাব। প্রেমর সম্পর্ক শক্তিশালী হওয়া দেখা গৈছে। প্রেম সঙ্গীর সুতরাং বিশ্বাস আর সম্পৃক্তি বৃদ্ধি পাব। বিয়াখন পারিবারিকভাবে মধ্যম দেখা গৈছে। আপনার মাহটোর তৃতীয় ধর পত্নীর স্বাস্থ্যর বিষয়ে অল্প চিন্তিত হব পারে। এতিয়া ধনুরাশি। ধনুরাশির মার্চ মাহর রাশি ফল। ধনুরাশির স্থানীয় লোকসকলের বাবে সকল ধরনের পরিবর্তন আর নতুন সুযোগ আনিছে। মাহটোর আরম্ভণিতে আপনি জীবিকার প্রতি আপনার প্রচেষ্টা সফল হব। আপনি কর্মস্থানত হওয়া পরিবর্তনের মোট যোগফল হব। পরিবর্তন বা স্থানান্তর সম্ভাবনাও আছে। মাহটোর প্রথমত যথেষ্ট ব্যস্ততা থাকিব, কিন্তু পিছর অর্ধাংশত
আপুনি আপোনাৰ প্ৰিয়জনৰ সৈতে এটা আনন্দদায়ক সময় অতিবাহিত কৰিবলৈ সক্ষম হোৱা দেখা গৈছে এই মাহত। কামৰ ক্ষেত্ৰত পৰিকল্পিতভাৱে কাম কৰাটো লাভজনক হ'ব। কোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ সময়ত আপুনি শুভাকাংক্ষী বা শ্ৰেষ্ঠ বন্ধুসকলৰ মতামত উপেক্ষা কৰিবলৈ নাপাহৰিব। কেৰিয়াৰ আৰু ব্যৱসায় সম্পৰ্কে অতীতত সঠিক সময় আৰু সঠিক দিশত লোৱা সিদ্ধান্ত আপোনাৰ বাবে লাভজনক হ'ব। উপাৰ্জনৰ নতুন উৎসাহ সৃষ্টি কৰা হ'ব। ৰাজনীতিৰ সৈতে জড়িত লোকসকলে আকাংক্ষিত পদ লাভ কৰিব পাৰে। মংগলিক কামৰ পৰিয়ালত ধৰ্মীয় কাৰ্যকলাপ কৰিব পাৰি। কাৰো দ্বাৰা বিপথে পৰিচালিত নহ'ব ইত্যাদি। ভাই ভনীৰ লোকসকলৰ সৈতে সৌন্দৰ্যপূৰ্ণ সম্পৰ্ক থাকিব। মাহৰ তৃতীয়টো ঘৰুৱা বিষয় এটাক লৈ পিতৃ মাতৃৰ সৈতে সম্পৰ্ক থাকিব পাৰে। ইয়াৰ মাজতে শিক্ষাৰ্থীসকলে মন অধ্যয়নৰ পৰা আঁতৰিব পাৰে এই মাহত। প্ৰেমৰ সম্পৰ্ক যিকোনো ধৰণৰ অধৈৰ্যতে আপোনাৰ যি বনোৱা হৈছে তাক নষ্ট নকৰিব। প্ৰেমসংগীৰ অনুভূতিয়ে উপেক্ষা কৰা পৰিহাৰ কৰিব। বৈবাহিক জীৱন সুখী হৈ থাকিব। ধৰ্মীয় কাৰ্যকলাপত প্ৰতি মহিলাৰ আগ্ৰহ বৃদ্ধি পাব। এতিয়া মকৰ ৰাশিৰ মাৰ্চ মাহৰ ৰাশি ফল। মকৰ ৰাশিৰ এই মাহত ঘৰুৱা সমীক্ষাৰ দ্বাৰা আধিপত্য বিস্তাৰ কৰিব। যদি আপুনি পাৰিবাৰিক সমীক্ষা সমাধানৰ বাবে আপোনাৰ প্ৰিয়জনৰ সৈতে মিলা মিছা কৰিব নোৱাৰে তেন্তে এইটো অলপ দুখজনক হ'ব। একে সময়তে বিৰোধীসকলে কামৰ ক্ষেত্ৰত সক্ৰিয় হ'ব। বিভাগ বা অৱস্থান সলনি কৰাও সম্ভৱ। মাহৰ তৃতীয় আপোনাৰ প্ৰিয়জনৰ সৈতে মিলা মিছা কৰিব নোৱাৰে তেন্তে এইটো অলপ দুখজনক হ'ব। একে সময়তে বিৰোধীসকলে কামৰ ক্ষেত্ৰত সক্ৰিয় হ'ব। বিভাগ বা অৱস্থান সলনি কৰাও সম্ভৱ। মাহৰ তৃতীয় সপ্তাহৰ ভিতৰত দীঘলীয়া দূৰত্বৰ ভ্ৰমণ সম্ভৱ। যাত্ৰাৰ সময়ত স্বাস্থ্য আৰু সামগ্ৰী দুয়োটাৰ সম্পূৰ্ণ যত্ন ল'ব। ইয়াৰ মাজতে হঠাতে ডাঙৰ ব্যয় হ'ব পাৰে যাৰ ফলত আপোনাৰ বাজেট নষ্ট হ'ব পাৰে। অৱশ্যে সৰ্বশ্ৰেষ্ঠ বন্ধুসকলৰ সহায়ত আপুনি সকলো প্ৰত্যাহ্বান সহজে অতিক্ৰম কৰিব। মাহটোৰ মাজভাগত আপুনি ভাগ্যৰ এক উজ্জ্বলতা আহিব আৰু আপুনি দেখিব যে আপোনাৰ সকলো কাম সহজে কৰা হৈছে। এই সময়ছোৱাত নতুন কাম বা আঁচনি এখনত কাম কৰাৰ সুযোগ থাকিব। ঘৰটোৰ সৈতে সম্পৰ্কিত এটা ডাঙৰ সিদ্ধান্ত লোৱাত অভিভাৱকসকলক সম্পূৰ্ণৰূপে জড়িত হ'ব। ইয়াৰ মাজতে অত্যাধিক উৎসাহ আৰু অপ্ৰয়োজনীয় তৰ্ক পৰিহাৰ বাধা থাকিব পাৰে। বিশেষকৈ যদি আপুনি আপোনাৰ প্ৰেমৰ সম্পৰ্কক বিবাহলৈ ৰূপান্তৰ কৰাৰ কথা ভাবি আছে আপুনি আপোনাৰ পৰিয়ালৰ সমৰ্থন নাপাব পাৰে। তেনে ক্ষেত্ৰত আপুনি প্ৰেমৰ সম্পৰ্ক আৰু পৰিয়ালৰ মাজত অতি সাৱধানতাৰে আগবাঢ়িব লাগিব। বিবাহিত জীৱনত মিঠাই থাকিব গৈছে আৰু মধ্যম দেখা গৈছে। আপুনি কঠিন সময়ত আপোনাৰ পত্নীৰ সম্পৰ্ক সমৰ্থন পাব। এতিয়া কুম্ভ ৰাশিৰ মাৰ্চ মাহৰ ৰাশি ফল। কুম্ভ ৰাশিৰ লোকসকলৰ বাবে সুখ লাভ আৰু প্ৰগতিৰ মধ্যম হ'ব। মাহটোৰ আৰম্ভণিতে বস্তুবোৰে পেচাদাৰী জীৱনত আপোনাৰ পক্ষত অহা দেখুৱ। যেতিয়া বজাৰত লাগি থকা টকাবোৰে প্ৰত্যাশিতভাৱে ওলাই আহে যে তেতিয়া আপুনি বাস্তৱিক বিশ্বাস পেলাব। যদি এজন অনুকূল বন্ধুৰ সৈতে ভুল বুজাবুজি হৈছিল ই আঁতৰি যাব। বিৰোধীসকলে নিজেই আপোনাৰ সৈতে আপোচ কৰিবলৈ উদ্যোগ ল'ব। মাহৰ প্ৰথমাৰ্ধত কামৰ সন্দৰ্ভত দীঘলীয়া বা কম দূৰত্বৰ ভ্ৰমণ সম্ভৱ। যাত্ৰাটো মনোৰম আৰু লাভজনক প্ৰমাণিত হ'ব। এই সময়ছোৱাত পৰিয়ালটো কিছুমান শুভ কাম কৰা হ'ব। প্ৰেম সম্পৰ্কত সকলো বাধা আঁতৰিব দেখা গৈছে। এই সময়ছোৱাত প্ৰেম সংগীসকলৰ সৈতে ভাল সময় অতিবাহিত কৰাৰ সুযোগ থাকিব এই মাহত। পৰিয়ালৰ সদস্যসকলে আপোনাৰ প্ৰেমৰ সম্পৰ্কত মোহৰ মাৰিব পাৰে। মাহৰ তৃতীয়টোৰ ঘৰত প্ৰিয়জনৰ আগমনে সুখৰ পৰিৱেশ সৃষ্টি কৰিব। সন্তানৰ ফালৰ পৰা কিছুমান আনন্দদায়ক বাতৰি আহিব আৰু ই সমাজ আপোনাৰ সন্মান বৃদ্ধি কৰিব। সমাজত মাহৰ তৃতীয়ত খাদ্যৰ বিশেষ যত্ন ল'ব আপুনি এই মাহত। পেটৰ সমীক্ষা হ'ব পাৰে বিশেষকৈ আপোনাৰ। এতিয়া মীন ৰাশিৰ লোকসকলৰ মাৰ্চ মাহৰ ৰাশি ফল। তেওঁলোকে এই মাহত আৱেগ সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিব লাগিব। আৱেগ বা সংকোচন দ্বাৰা আঁতৰি যোৱা কাৰোবাক প্ৰতিশ্ৰুতি দিয়া পাহৰিব পা
পরিহার করব, যুক্ত আপনি ভবিষ্যতে পূরণ করলে সম্মুখীন হব। কামর ক্ষেত্র সহকর্মী লোকসল সুতরাং সম্ভাব্য যে প্রয়োজনতো অধিক কারোবার উপর নির্ভর করাটো আপনার বাবে মারাত্মক হব পারে। এই মাহটো স্বাস্থ্যর ক্ষেত্রত এক সাধারণ সুখর কারক হব। মাহর দ্বিতীয় ধাত কারো প্রতি নেতিবাচক চিন্তা পরিহার করব। ইয়ার মাজতে অর্থনৈতিক বিষয়ত সাবধানে মূলধন বিনিয়োগ করক। যদি কোনো গুরুত্বপূর্ণ বিষয় পরিয়ালর সদস্যসকলের সঙ্গে সম্মত হয় তেন্তে আপনি নিশ্বাস পেলাব আর সরু ভাই ভনীরপর যিমান সম্ভব সুখ আর সহযোগিতা রব। মাটি ঘর বাহন আদি ক্রয় আর বিক্রি করার বাবে এক অতি সচেতন সিদ্ধান্ত লব পারে। প্রেমত অংশীদারী সকল আপনার শক্তি হয়ে পড়ব আর পারস্পরিক প্রেম আর বিশ্বাস বৃদ্ধি পাব আপনার এই মাহত। বিবাহিত জীবনত মধ্যম দেখা গেছে আপনার। মার্চ মাহর 2022 বর্ষত এই কেটা রাশির সাবধানতা থাকিব লাগিব। রাশি কেটা হল প্রথমে হব মিথুন রাশি। মিথুন রাশির এই মাহটুত অল্প সতর্কতা থাকিব লাগিব। পিছত আছে সিংহ রাশি। সিংহ রাশিরও এই মাহত অল্প সতর্কতা থাকিব লাগিব। পিছত তুলা রাশি। তুলা রাশিরও এই মাহত অল্প বিপদ দেখা গৈছে, আপোনালোকে ভালদরে থাকিব। পিছত আছে মকর রাশি। মকর রাশিরও এই মাহত অল্প সাবধান হয়ে চলিব লাগিব আপনার। আপনার এই মাহত অল্প সাবধানে ভালদরে চলিব একো নহয়।